Hello everyone, welcome back to my channel. Aji apnalukor usole loi ahisu fabricor onno eta design aru bohute sundor design hoy moi ia sanam khelat kori asu apnalukok aji moi dekhuabo goi asu gulab phulor kolitu jetia phulibo dhore tetia kenuka lage dekhi aru bohute sundor lage no hoyne baro aru aji moi fabric kori apnalukok dekhuai asu aru ia moi patu banai asu ia dekhise green color loisu aru light yellow color tu loisu lemon yellow hoyetu aru ya olop yellow aru olop sap green color brush dalor hohai loi loi moi ya milai goi asu aru edal moi ek number brush dal di kori asu flat ek number brush dal aru e dore milai goi thikibo eta ta sundor color hoy patut এতে মাজৰিয়া হিৰা ভুটি দিছো এইদৰে সেভ গ্রিন কালৰটো লৈ এটো এডি দিছো এতে বাকিখিনি মই পাতখিনি এইদৰে বনাইলো আপোনালোকে ভিডিওটো যদি এতিয়ালৈকে চাই আছে প্লিজ চেনেলটো সাবস্ক্রাইব কৰি দিব লগতে থকা বেল আইকনটো দবাবলি না পাহৰিব তেতিয়া মই দি থকা নতুন ভিডিও নোটিফিকেশন সমূহ আপোনালোকে পোনপ্ৰথমে পাই থাকিব আৰু ভিডিওটো আপোনালোকে হেখলৈকে চাব আধাতে এৰি না যাব বহুত কষ্ট হয় এটা ভিডিও বনাবলে আৰু আপোনালোকৰ মাজত এইদৰে মই ভিডিও ভুলৈ আহোতে অলপ দেৰি হয় সেইবাবে মই দুঃখিত কারণ এখন ঘর গহিনী হিসাবে আমি সমস্ত দায়িত্ব পালন কৰিব লগা হয় আৰু হে সকলো দায়িত্ব পালন কৰাৰ পাছত যিখিনি সময় আজৰি সময় পাও সেইখিনি সময় মই এখিনি কাম কৰো আৰু জি কৰো আপোনালোকৰ লগত শেয়ার কৰো আপোনালোকে মৰম আৰু সহায় দিব বুলি মোৰ আশা থাকিল আপোনালোকৰ মৰম আশীৰ্বাদৰ অবিহনে মই আগবাহি যাব নোৱাৰো প্লিজ হেল্প কৰক আপোনালোকে আগুৱাই যাব পাৰো যেন আৰু আপোনালোকৰ মাজলৈ আৰু সুন্দৰ সুন্দৰ ভিডিও আনিব পাৰো যেন তাৰ বাবে আশীৰ্বাদ কৰিব সাপোর্ট কৰিব এইদৰে এটা মই গছৰ ডালিখিনি কালৰ কৰিলাম সেভ গ্রিন কালৰ আপোনাকে লাইট গ্রিন কালৰ কৰিব পাৰে মই সেভ গ্রিন কালৰটো ইউজ কৰিছো আৰু সদায় কৈ থকা ধৰণে আজিও কৈছো কালৰটো বেছিকে ব্ৰাছত নলব নহলে একদম বেয়া লাগিব আৰু এয়া মই এতিয়া ফুলকিপাহ কৰিবলৈ লৈছো আৰু ফুলকিপাহ হেৰিছে এটা ৰেড কালৰ ইউজ কৰিছো আৰু এটা মই 6 নম্বৰ ব্ৰাছডাল লৈছো ইয়া ৰেড কালৰ অলপ ৰেড কালৰ লম ব্ৰাছডাল একদম আগত লৈ লৈছো দেখিছেনে আৰু এটা হোৱাইট কালৰ লৈছো আৰু এখিনি সেটিং কৰি দিম এইদৰে দুইটা কালৰ মিক্স কৰি দিলে হল অলপ পিংক কালৰো হৈ যায় যেটো ফুলপাহ ফুলা নাই কলি হৈ আছে কলিটো অলপ অলপ পাত ওলাইছে মানে ফুলৰ পাহিটো ওলাইছে আৰু এইদৰে হোৱাইট কালৰ আৰু ৰেড কালৰ এইদৰে লগাই গৈ থাকিলে হয় ওপৰৰ যিকেইটা পাহি সেইকেইটা কৰি আছো মই আৰু ব্ৰাছডাল মই দেখিছেনে মুচাও নাই ধোৱাও নাই ধুইটো থাকিবই নালাগে বা মুচাও নাই কাৰণ ৰেড কালৰটো লৈ আকৌ লগতে হোৱাইট কালৰটো মই লগাই গৈ আছো কাৰণ দুইটা কালৰে শেডিং কৰা হৈছে বাবে ব্ৰাছডাল মুচিব নালাগে এইদৰে আৰু বারে বারে ব্ৰাছডাল ধুই থকা বেয়া পাৰিলে আপোনালোকে কাপোৰে মুচি ল'ব কিন্তু এই মানে যিটো কুলাপৰ কলি বনাইছো সেইটোত নালাগে এইদৰে ব্ৰাছ ধুব নালাগে এনেদৰে কৰি গৈ থাকিলে হয় আৰু ওপৰৰ পাহিকেইটাই এয়া মোৰ হৈছেহি আৰু এতিয়া মাজৰখিনি কৰিম মাজৰখিনি কৰাৰ আগত মই ব্ৰাছডাল অলপমান মুচি লৈছিলোঁ তেওঁ লাগি আছে ৰঙা ৰংটো এইদৰে ওপৰৰ ফালৰ পৰা হোৱাইট কালাৰটো লৈ আহিছোঁ এয়া তললৈ দেখিছেনে তলফালে টানি আনিব ব্ৰাছডালে আৰু এতিয়া ৰেড কালাৰটো তলফালৰ পৰা ওপৰফালে লৈ গ'লে হয় এইদৰে আৰু অতি কম সময়ৰ ভিতৰতে কৰিব পৰা এটা ডিজাইন আৰু বহুতেই ধুনীয়া লাগে আৰু আপোনালোকে যদি কিবা বুজি পোৱা নাই তেতিয়াহ'লে মোক কমেণ্টত সুধিব পাৰে আৰু কাপোৰটো মই মিক্স পাটৰ কাপোৰতে কৰিছোঁ আপোনালোকে যিকোনো কাপোৰতে এই ফুলটো কৰিব পাৰে ডিজাইনটো মই মিক্স পাটৰ কাপোৰত কৰিছোঁ যিহেতু মই এয়া চাদৰ মেখেলা বনাই আছোঁ আৰু বহুতেই ভিডিঅ'বোৰ চাই কিন্তু ছাবস্ক্ৰাইব নকৰে প্লিজ ছাবস্ক্ৰাইব কৰিব তেতিয়া আগবাঢ়ি যোৱাত সহায় হয় আৰু আপোনালোকক সুন্দৰ সুন্দৰ কমেণ্টবোৰ মই আগুৱাই যোৱাত সহায় কৰে বাকী ফুলৰ কলিকেইটাও এইদৰে বনাই ল'ম একেধৰণে ৰেড হোৱাইট মিলাই শ্বেডিং কৰি কৰি গৈ থাকিলেই হয়
এতিয়া গ্ৰিণখিনি লগাই লৈছোঁ। প্ৰথমতে যদি লগাই দিলোঁহেঁতেন ফুলপাহ মানে বেয়া লাগিলেহেঁতেন, সেইবাবে মই ফুলপাহ বনাই হোৱাৰ পাছতহে এইখিনি কৰিছোঁ, কাৰণ ফুলপাহ বনাই হোৱাৰ পিছতহে এই ডিজাইনটো দিলে ভাল লাগে। আৰু এয়া কমপ্লিট হৈ গৈছে, কেনেকুৱা লাগিছে কমেণ্টত জনাবলৈ নাপাহৰিব, আৰু পাৰিলে সকলোকে শ্বেয়াৰ কৰি দিব। আকৌ আহিম নতুন এটা ভিডিঅ'ৰ সৈতে, তেতিয়ালৈকে বাই বাই, লাভ ইউ অল।